नमस्कार मैं ऋतुस्मित शर्मा यह मुहूर्त शोणितपुर आन एक खबर लैस बर्तमान सेनार अर्धसामरिक बाहन दखल में गई है शोणितपुर क्यों साम्प्रतिक समय परिस्थिति बेयर फाले गई आरक गुली फुटबले बाध्य मुहूर्त सबातुक डांगर खबर शोणितपुर भयंकर घटना संघटित आम हाथ प्रति दृश्य आज सही दृश्य अपना देखाम सम्प्रति गुली फुटा बजरंग दल और दुष्कृतिकारी मजद आज दिन भगत संघर्ष सूत्रपात और सम्प्रति सेना और अर्धसामरिक बाहन सहय एक विशाल आरक्षी बाहन यह मुहूर्त अंचल तो घेरी राखि राम मंदिर रेलित संघात सृष्टि बजरंग दल सदस्य आहत हर अभियोग उठी और जी खबर पा गई है प्राथमिक खबर जे जाति जुंग एकांश दुष्कृतिकारी ऊल बजरंग दल कर्मी आक्रमण करवश्य यह मुहूर्त परिस्थिति नियंत्रणाधीन जाना उपायुक्त मानवेन्द्र सिंह कि सकुके डांगर कथा जो उपायुक्त गाड़ी को आक्रमण खबर पा गई है उपायुक्त गाड़ी आक्रमण कर उपायुक्त गाड़ी सम्मुखर आईना भांगि दिया एस्कॉर्ट वाहनको आक्रमण कर और यह मुहूर्त निशार भिजुअल निशार दृश्य यह मुहूर्त की परिस्थिति सृष्टि सैया देखा आम चेस्ा कर मुहूर्त परिस्थिति आम देखाई अपना शोणितपुर जिला दृश्य आम देखाई बर्तमान असंख्य निरापत्ता बाहन अंचल घेरी राखि और गुली फुटबले बाध्य उपायुक्त गाड़ी को आक्रमण कर सम्भव उपायुक्त दृश्य आम आपको किसु समय पीछे देखाम उपायुक्त गाड़ी कि दौरे भांगि दिया आम दृश्य अपना देखाई उपायुक्त गाड़ी सम्मुखर आईना भांगि दिया बजरंग दले जी राम मंदिर भूमि पूजन उपलक्षे जी रेली उलियाल रेलीक लघात सृष्टि उपायुक्त गाड़ी यह मुहूर्त भांगि दिया और आम हाथ आज दिन भगत कि दौरे जाति जुंग एकांश लोक ऊल्हल दृश्य आम हाथ आए यहदर गाड़ी ज्वलि दिया उत्तप्त परिस्थिति सृष्टि आम हाथ एक नतुन भिडिओ आए भिडिओ आम देखा यह मुहूर्त जो सम्भव है आम पेनेल प्रदेश अनुरोध जानसो जो आम नतुन भिजुअल्स तो देखा एन पथार घेरी धरी एन पथारों आम युद्ध देखाई सम्मुखर भगत दुष्कृतिकारी हाथ यहदर लाठी और जुंग ल बजरंग दल कर्मी ऊपर आक्रमण कर जी खबर ऊल्स तार पिछर दृश्य आम देखाई आरक्षे परिस्थिति नियंत्रण कर चेस्ा चला कि निशा परिस्थिति उत्तप्त आम ईशान निज दर्शक अनुरोध जाना शांति सम्प्रीति अपना बरतार रख एक दुष्कृतिकारिये शांति सम्प्रीति भंग आप्राण चेस्ा चला और किद आक्रमण कर असंख्य लोक कौन है एलोक जिस लोक आक्रमण कर जाति जुंग ऊल आसल कौन यह मुहूर्त सबातुक डांगर प्रश्न आसलते कौन एटा फय सीफाले एटा फय ये और यार पिछर कि गाड़ी ज्वलि दिया मटरसाइकेल ज्वलि दिया दृश्य पुनः अपना देखाई ईशान निज नियमिया दर्शक इतिम्य दृश्य आगते देखी से कितना परिस्थिति कि भय तार सम्पादित अंश देखाई इतक बहुत बेसि भयानक परिस्थिति उद्भव हो और जी तो बैक रेलीक लघात सृष्टि तार भिडिओ आम हाथ आए बजरंग दल जी बैक रेली उलियाल तक जय श्रीराम धनी दियार बारे यह संघात हुआ प्रकाश कर बैक रेली उलवा यार पिछले संघात बर्तमान अर्धसामरिक बाहन और सेनार सहय लम पुनः निशार खबर में गई जो यह मुहूर्त उपायुक्त गाड़ी भांगि दिया अर्धसामरिक बाहन लोक तक नमाय दिया और अपना शुनब तक कि गुली फुटवा जो सम्भव है एम बी एस तो पुनः शुनम आपको यह मुहूर्त गुली फुटवा और उपायुक्त गाड़ी भांगि दिया अधिक जानवे पार्थ यह मुहूर्त नतुन खबर कि आस पार्थ
নতুন খবর বহুকেইটা আছে। এই আপুনি যি ঘটনাটোৰ কথা কৈছে, এই ঘটনাটোত যিমান সংখ্যক মানুহ তাত গোট খাইছিল সেয়া অত্যন্ত ভয় লগা এটা দৃশ্য আছিল। কিছু দৃশ্য আমি ইয়াত কাট কৰিবলৈ বাধ্য হৈছোঁ, কাৰণ অধিক ভয়াৱহভাৱে তাত মানুহ গোট খাইছিল। আৰু এয়া প্ৰি প্লেনিং বুলি কোৱাটো একেবাৰে প্ৰয়োজন হ'ব, কাৰণ এনেধৰণে মানুহ যেতিয়া গোট খাইছিল তেতিয়া তেনেধৰণৰ ঘটনা সংঘটিত হৈছিল। আৰু কিছু সংখ্যক মহিলা সৰু সৰু কণ কণ ল'ৰা ছোৱালী আনকি এনেধৰণৰ ঘটনা সংঘটিত কৰিবলৈ ওলাই অহা দৃশ্যও দেখিবলৈ পোৱা গৈছিল। এতিয়া নতুন যি খবৰ আহিছে, মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে আৰক্ষীয়ে গুলী চালনা কৰিবলৈ বাধ্য হৈছে, শূন্যলৈ গুলী চালনা কৰিবলৈ বাধ্য হৈছে। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতে আৰক্ষীয়ে লাঠিচাৰ্জ কৰিবলৈ বাধ্য হৈছিল। উপায়ুক্তগৰাকীয়ে এই ঘটনা সংঘটিত হোৱা কেইটামান মুহূৰ্তৰ পিছতে গৈ উপস্থিত হৈছিলগৈ ঘটনাস্থলী। আৰু তাৰ পিছতে উপায়ুক্তগৰাকী যোৱা দেখি এই দুষ্কৃতিকাৰীসকলে ভাঙিবলৈ চেষ্টা কৰিছিল, ভাঙিবলৈ উদ্যত হৈছিল উপায়ুক্তগৰাকীৰ বাহন। উপায়ুক্তগৰাকীৰ যি কনভয় আছিল সেই কনভয়ত আনকি আক্ৰমণ কৰা হৈছিল, শিলগুটি নিক্ষেপ কৰা হৈছিল। আৰু তাৰপিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে লাঠিচাৰ্জ কৰিবলৈ বাধ্য হৈছিল, শূন্যলৈ গুলী চালনা কৰিবলৈ বাধ্য হৈছিল। কিন্তু নতুন খবৰ এটা আহিছে ঋতুস্মিন শৰ্মা, যে বহু সংখ্যক মহিলাও এই কাণ্ডত জড়িত হৈ পৰিছিল, এই দুষ্কাৰ্যত জড়িত হৈ পৰিছিল। তেওঁলোকে হাতত বাটাম লৈ যাঠি জোং লৈ ওলাই আহিছিল, কণ কণ শিশুসকলো আনকি ওলাই অহাৰ খবৰ আহিছে ঋতুস্মিন শৰ্মা। হয় পাৰ্থ, এই মুহূৰ্তত আমি পুনৰ সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ, আৰু এই মুহূৰ্তত নিশা কি পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়া আমি আপোনালোকক দেখুৱাইছোঁ। কিন্তু কোনে অসমখন অস্থিৰ কৰিবলৈ চেষ্টা কৰিছে সেইবোৰ শক্তিক আমি চিনি পোৱাৰ প্ৰয়োজন আহি পৰিছে এই মুহূৰ্তত। এই শংকৰ আজানৰ দেশত কোনে সাম্প্ৰদায়িক বিষবাস্প বিয়পাবলৈ চেষ্টা কৰিছে, তেনে শক্তিক আমি চিনিব লাগিব, জানিব লাগিব। আৰু এই মুহূৰ্তত আৰক্ষীয়ে গুলী ফুটাবলৈ বাধ্য হৈছে। পাৰ্থ, আপোনাৰ কাষলৈ এই মুহূৰ্তত পুনৰ আহিছোঁ, ইতিমধ্যে সেনাৰ অৰ্ধসামৰিক বাহিনী সহায় ল'বলগীয়া হৈছে আৰক্ষীয়ে? নিশ্চয়, ইতিমধ্যে সেনা আৰু অৰ্ধসামৰিক বাহিনী তাত মোতায়েন কৰা হৈছে। তাত পৰিস্থিতি অধিক যাতে অৱনতি নঘটে তাৰ বাবে ইতিমধ্যে উপায়ুক্তগৰাকীয়ে নিৰ্দেশ প্ৰদান কৰিছে, অধিক অৱনতি নঘটে তাৰ পৰিস্থিতি, তাৰ প্ৰতি লক্ষ্য ৰাখি অধিক সংখ্যক সেনা আৰু অৰ্ধসামৰিক বাহিনী আৰক্ষীক আনকি মোতায়েন কৰা হৈছে। কাকোকে এই মুহূৰ্তত ওলাই আহিবলৈ তাত দিয়া হোৱা নাই, সকলোকে ঘৰৰ ভিতৰত আবদ্ধ হৈ থাকিবলৈ এক কঠোৰভাৱে নিৰ্দেশ প্ৰদান কৰিছে। আৰু যাতে কোনো লোক বাহিৰলৈ ওলাই আহি এনেধৰণৰ ঘটনা সংঘটিত নহয় তাৰ বাবে পহৰা দিয়াৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে, আৰু সকলোকে ঘৰত থাকিবলৈ নিৰ্দেশ দিছে। আৰু কোনেও যাতে ভুৱা কিছু খবৰ বিয়পাই নিদিয়ে তাৰ প্ৰতি সষ্টম হৈ আছে এতিয়া আৰক্ষী, ছ'চিয়েল মিডিয়াৰ ক্ষেত্ৰত সষ্টম হৈ আছে, যাতে কোনো ধৰণৰ সংঘৰ্ষ বিয়পোৱাৰ চেষ্টা নকৰে তাৰ বাবে ইতিমধ্যে সষ্টম হৈছে আৰক্ষী। কিন্তু অত্যন্ত লক্ষণীয় কথা, এই মুহূৰ্তত তাত কাকোকে বাহিৰলৈ ওলাবলৈ দিয়া হোৱা নাই, সকলোকে ঘৰৰ ভিতৰত থাকিবলৈ নিৰ্দেশ দিছে যাতে পৰিস্থিতি আৰু অধিক অৱনতি নঘটে, তীক্ষ্ণ নজৰ ৰাখিছে আৰক্ষীয়ে। ঋতুস্মিন শৰ্মা। হয় পাৰ্থ, একজেক্টলি কোনখিনি ঠাইত এই ঘটনা সংঘটিত হৈছে আৰু কোনখিনি অঞ্চল আটাইতকৈ স্পৰ্শকাতৰ হৈ আছে পাৰ্থ? তেজপুৰৰ যি হৰগৰি মন্দিৰ আছিল সেই মন্দিৰৰ পৰা মাত্ৰ কেই কিলোমিটাৰ নিলগত এই ঘটনাটো হৈছিল। তেজপুৰৰ হৰগৰি মন্দিৰলৈকে তেওঁলোকে ৰেলী কৰি যিহেতু গৈছিল, আৰু হৰগৰি মন্দিৰৰ পৰা ৰেলী কৰি যেতিয়া ওলাই আহিছিল তেতিয়া এই ঘটনাটো একজেক্টলি সংঘটিত হৈছিল, আৰু তাৰ পিছত এই পৰিস্থিতি গোটেই অসমবাসীয়ে দিছে। কিন্তু এই হৰগৰি মন্দিৰৰ পৰা বৰ বিশেষ নিলগত সংঘটিত হোৱা নাই এই ঘটনাটো, তাৰ পৰা ওলাই অহাৰ মাত্ৰকে এই ঘটনাটো সংঘটিত হৈছে। হয় পাৰ্থ, এই মুহূৰ্তত আমি ঈশান নিউজৰ ফালৰ পৰা আমি এক বিশেষ আহ্বান জনাইছোঁ আপোনালোকক, যে আপোনালোকে শান্তি সম্প্ৰীতি এই মুহূৰ্তত বৰ্তাই ৰাখক, শান্তি সম্প্ৰীতি আপোনালোকে বৰ্তাই ৰাখক এই মুহূৰ্তত। এখন শংকৰ এজনৰ দেশ হয়, সাম্প্ৰদায়িক বিষবাস পোৱা নিবিয়পাব আৰু কাকো বিয়পাবলৈ নিদিব। আপুনি সজাগ হৈ থাকক, শান্তি সম্প্ৰীতি বজাই ৰাখিবলৈ ঈশান নিউজৰ বিনম্ৰ আহ্বান। শান্তি সম্প্ৰীতি আপোনালোকে বৰ্তাই ৰাখক। এই মুহূৰ্তত তেজপুৰ আৰু তাৰ আশে পাশে অঞ্চলসমূহত উত্তেজনাই বৃদ্ধি পাইছে, আৰু এই মুহূৰ্তত আমাৰ হাতত যদি সম্ভৱ হয় আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাব এটা ভিডিঅ'। আমি বিশেষ জেহৰুল ইছলাম বাদশাহ নামৰ এগৰাকী AUDF-ৰ নেতাই কালি এটা আহ্বান জনাইছিল, আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট মুন আছে, যদি সম্ভৱ হয় মুনে দেখুৱাব, যে জেহৰুল ইছলাম বাদশাহ নামৰ এজন AUDF-ৰ নেতাই অতি স্পৰ্শকাতৰ কেতবোৰ কালি কথা কৈছিল, আৰু এই ধৰণৰ উচ্চতনি কালিৰ পৰাই একাংশ লোকে দি আছিল এইগৰাকী AUDF-ৰ নেতা। এইগৰাকী আমি দেখুৱাইছোঁ জেহৰুল ইছলাম বাদশাহ,
তেখেত UDFৰ নেতা বুলি আমি জানিব পাৰিছোঁ, যিজনে কালিয়ে এই কথাষাৰ কৈছিল যে ৰাম মন্দিৰৰ যি ভূমি পূজন আছে সেইদিনা ব্লেক আউট কৰিবলৈ তেওঁ আহ্বান জনাইছিল, সকলোকে ঘৰত বন্তি নুমুৱাব কৈছিল, আজিৰ দিনটোত কলা দিৱস পালন কৰিব কৈছিল। এইদৰে একাংশ সুবিধাবাদী নেতাই, এটা নিৰ্বাচন যেহেতু আহি আছে, একাংশ সুবিধাবাদী নেতাই এইদৰে ৰাজ্যক বিপথে পৰিচালিত কৰিছে আৰু হয়তো এনেবোৰ উচতনিৰ এই ফল হ'ব পাৰে আজিৰ এই ঘটনা। কোন এজন ছ'চিয়েল মিডিয়াত তীক্ষ্ণ দৃষ্টি ৰখা হৈছে ইতিমধ্যে, কোনে এইদৰে বাৰে বাৰে উচতনিমূলক কথা কৈছে যাৰ বাবে এই ধৰণৰ ঘটনা সংঘটিত হৈছে? ইতিমধ্যে এই ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত নিৰ্দেশ দিয়া হৈছে। আমি পৰৱৰ্তী সময়ত ঈশান নিউজৰ দৰ্শকসকলৰ বাবে আৰু অধিক খবৰ লৈ আহিম। Thank you.